নমস্কাৰ পুনৰবাৰ অনন্যাৰ মুজিয়ালৈ আপোনালোকক স্বাগতম জনাইছো আৰু দৰ্শকসকল প্ৰত্যেকবাৰৰ দৰে এইবাৰো অনন্যাৰ মুজিয়ালৈ আমি তিনিগৰাকী বিশেষ নাৰীক আমন্ত্ৰণ জনাই আনিছো আৰু এইবাৰ আমাৰ আমন্ত্ৰিত অতিথিসকল সাংবাদিকতাৰ ক্ষেত্ৰখনৰ পৰা আহিছে প্ৰথমতে আমি আমাৰ আমন্ত্ৰিত অতিথিসকলৰ লগত আপোনালোকক চিনাকি কৰাই দিওঁ আমাৰ লগত আছে ঐনিতম মুজা ঐনিতম ষ্টুডিঅলৈ স্বাগতম জনাইছো আৰু ঐনিতম এনডিটিভি সিনিয়ৰ এসিস্ট্যান্ট এডিটৰ আমাৰ লগত আছে সুস্মিতা গোস্বামী সুস্মিতা স্বাগতম জনাইছো আৰু সুস্মিতা ইউএনআই ব্যুৰো চিফ আমাৰ লগত আছে আন এগৰাকী জ্যেষ্ঠ সাংবাদিক দুৰ্বা ঘোষ আপোনাক স্বাগতম জনাইছো আৰু দুৰ্বা ঘোষ হৈছে পিটিআই সিনিয়ৰ ৰিপৰ্টাৰ আপোনালোক আটাইকে অনন্যাৰ মুজিয়ালৈ স্বাগতম জনাইছো অত্যন্ত ব্যস্ততাৰ মাজত আজি আপোনালোক আহিছে আমাৰ খুব ভাল লাগিছে ঐনিতম মই প্ৰথমে আপোনাৰ ওচৰলৈ আহিছো আপুনি 2000 পৰা 2006 চনলৈকে দিল্লীত পিটিআই ৰিপৰ্টাৰ হিচাপে আছিল তাৰ পাছত 2006 পৰা 2008 লৈকে 2006 to 2008 লৈকে আপুনি ফিনান্সিয়েল এক্সপ্ৰেছত আপুনি কাম কৰিলে তাৰ পাছত 2008 পৰা 2000 বৰ্তমান সময়লৈকে আপ টু 2018 লৈকে আপুনি এনডিটিভিত যোগদান কৰিলে আৰু আপুনি তাত এতিয়া এগৰাকী কৰ্মৰত সাংবাদিক এই যে সাংবাদিকতাৰ যেটো বুনিয়াদ সেই বুনিয়াদটো কেনেধৰণে গঢ় ললে আৰু পিটিআই যোগদান কৰাৰ কথা ইমান বছৰ আগতে 2000 তে পিটিআই জয়েন কৰাৰ কথা কিয় চিন্তা কৰিলে Let me start from the very beginning. Mon Moromi ki hoisil obviously bahute jane mor deuta Ratnauja he is a writer he was a journalist himself so kunuba khinit hetu eta influence mor porot hol horu kalote aru kintu moi ketiao journalism course kora nai মানে মাস কম কোর্স বা জার্নালিজম কোর্স করা নাই কারণ মই সদায় ভাবিছিলো যে মই ইংলিশ গ্রাজুয়েশন কৰিলো ইংলিশ পোস্ট গ্রাজুয়েশন কৰিলো মন আছিল ফিল্ম ক্রিটিক হোৱাৰ কাৰণে ইউ নো স্ক্রিন বুলি এখন ম্যাগাজিন আছে এতিয়াও ইন্ডিয়ান এক্সপ্রেস গ্ৰুপে উলিয়াই সো তাৰ জার্নালিস্ট হোৱাৰ মোৰ খুব মন আছিল কিন্তু ইউ নো ইট সো হ্যাপেন্ড কি এদিন সৰু কাল মানে তেতিয়া লেট 90s ৰ কথা সুন আফটাৰ মাই গ্রাজুয়েশন ডেটাৰ লগত হিলপুখুৰী বজাৰত গৈছো তাতে ডেটাই তেখেতৰ বন্ধু এজনক লগ পালে তেখেত ইউএনআই পিটিআই এমপ্লয়ি সেই সময়ত তেতিয়া ক'লে যে পিটিআই এনেকে এন্ট্ৰেন্স টেষ্ট হ'ব তো আপোনাৰ ছোৱালীক দিব কক so thankfully for me always of course I wanted to be a journalist hence went for the test that was 98-99 thankfully cleared it and then I joined PTI tar pisot Delhi posting hol karon moi Delhi karne apply korisilu tate arambho korilu kintu eitu kitiao bhaba nasilu je you know end of the day moi business reporting ot humam business journalist hom so since 2000 PTI apuni কোৱাৰদৰে then financial express hol and now NDTV এটা দীঘলীয়া যাত্ৰা আৰু কেতিয়াও এই যাত্ৰাটোত কেতিয়াও বিৰতি হোৱা নাই কন্টিনিউয়াসলি আপোনাৰ যাত্ৰাটো আহি আছে আৰু আপোনাৰ এজ এ জাৰ্নালিষ্ট আপোনাৰ এই কেৰিয়াৰটোত আপোনাৰ পিতৃ আৰু অসমৰ সকলোৰে শ্ৰদ্ধাৰ এজন ব্যক্তি ৰত্নউজা ডাঙৰীয়াৰ নিশ্চয় হাত আছে আৰু নিশ্চয় এজন গৰ্বিত পিতৃ কন্যা হিচাপে আপুনি নিজেও গৌৰৱ কৰে সদায় এইটোৱে মোৰ like what I have always tried to do is ki data jitu legacy ase data jitu apunalukor data proti jitu morom gote ohomor raijor jitu morom aru data jiman kini contribute etialoke koribo parise ohomia literature ohomor homaj khonor proti heikini jate moi aguai nibo paru aru tak jate moi aru oloman bhal bhabe aru gori tulibo paru hetuwe mane mur proyas আছে মই সুস্মিতা আপোনাৰ ওচৰলৈ আহিছো সাংবাদিকতা মানে জাৰ্নালিজমৰ যেটো কেৰিয়াৰ হেতু আপুনি কেনেকৈ আৰম্ভ কৰিলে আৰু ইউএনআই আপুনি এতিয়া আছে ইউএনআই এগৰাকী জ্যেষ্ঠ সাংবাদিক হিচাপে আছে ইউএনআই ক্ষেত্ৰখনৰ কাম কৰাৰ অভিজ্ঞতা কেনেকুৱা ঐনিতমৰ দৰে মই ক'ব লাগিব যে মই জাৰ্নালিষ্টৰ ছোৱালী মোৰ না ডেটান বৈকুণ্ঠ গোস্বামী সৰুৰ পৰা দেখিছো ডেটাৰ বন্ধুসকলো সাংবাদিক তাৰে পৰিত মোৰ ডেটাও ইউএনআইতে কৰ্মৰত আছিল ডেটা পাটনাৰ পৰা ৰিটায়াৰ হৈছে সেই হিচাপত মানে মই নিজে আই একচুয়ালি গ্ৰিউ আপ ইন ইউএনআই মই সেকেন্ড জেনাৰেশন বুলি কওঁ নিজকে এনেকুৱা তো তাৰ পৰা পঢ়ুতে ইংলিশ লিটাৰেচাৰ পঢ়িলো মই অৱশ্যে মাস কমিউনিকেশ্যনৰ ডিগ্ৰী তেতিয়া পঢ়া নাছিলো এতিয়া হেহতিয়াভাৱে মই মাস কমিউনিকেশ্যনত মাষ্টাৰ্ছ কৰিছো হেতু পিছে খুব ৰিসেন্টলি মই মানে তো journalism was a natural choice of career for me ডেটা সদায় ইনস্পায়াৰ কৰে মোটিভেট কৰে মোৰ মাই মোটিভেট কৰে স্পেসিফিকলি
being a woman, she wanted me to do certain things in my life which she couldn't do herself because of various restraints and constraints. So it was a natural progression. স্বাভাৱিক ভাৱে ইউএনআই ল অৱশ্যে ইউএনআই মই ডেটাৰ নামত পোৱা নাই চাকৰি হেতু মই ক'ব লাগিব মানে না পৰীক্ষা দিব লাগে আমি ৰিটেন পৰীক্ষা প্ৰথমতে কোৱালিফাই কৰিব লাগে পিটিআই টো একে অনিতমে যেটো কৈছে আমি ৰিটেন পৰীক্ষা কোৱালিফাই কৰিছো শৰ্ট লিষ্ট হৈ আকৌ পাৰ্সোনেল ইন্টাৰভিউ হৈছে তাৰ পিছত আকৌ কলকাতা ডেস্কত ট্ৰেইনিং দিছে তাৰ পিছতহে যে গুৱাহাটীত আহি কিনে ৰিপৰ্টাৰ হিচাপত যোগদান কৰিবলৈ সুযোগটো দিছে তো এনেকে যে সাংবাদিকতাটো মানে এটা সৰুৰ পৰা এটা নিচাও আছিলে এতিয়া পেছাটো হল আৰু ইউএনআই লগত মানে মই যেটো কলো আপোনাক যে মই সেকেন্ড জেনাৰেশন হয় মই মানে ইউএনআই অফিসতে ডাঙৰ হোৱা বুলি ক'ব পাৰি মোৰ ডেটা যেতিয়া কোহিমাত প্ৰথম অৱস্থাত আছিলে পোষ্টিং আছিলে ইউএনআই যেতিয়া প্ৰথম কোহিমাত জয়েন কৰিছিলে মই তাতে পঢ়িছিলো ইউএনআই অফিসতে থাকো তাতে মই মানে মই প্ৰথম মোৰ এটো অভিজ্ঞতা আজি মনত পৰিছে তেতিয়া নাগালেণ্ড পোষ্ট নে নাগালেণ্ড ডেইলি বুলি এখন নিউজ পেপাৰ আছিলে হেখন ৰাতিপুৱা আহে নহয় মই তো ৰাতিপুৱা পঢ়িবলৈ সময় নহয় স্কুললৈ গুছি যাও আবেলি আহি তাৰ পৰা মোৰ পছন্দৰ নিউজখিনি মই নিজে হাতেৰে লিখি এখন নিউজ পেপাৰ উলিয়াইছিলো ঘৰতে কাৰ্বন পেপাৰ এখন দিও তলত দু কপি হয় এক কপি ডেটাৰ কাৰণে এক কপি মাৰ কাৰণে নিউজ পেপাৰ উলিয়াও হে তেনেকে আৰম্ভণি বুলি ক'ব পাৰে এনেকে আৰম্ভণি এনেকে ইউএনআই লগত এতিয়াও মই জড়িত আৰু hopefully when I logot jetiale mane loyalty to mane it's unflinching হয় আৰু এতিয়া আপুনি জীৱনত বহু ব্যক্তিক লগ পাইছে যিসকলে আপোনাৰ পথটো দেখুৱাইছে কিন্তু সেই সকলৰ ভিতৰত চাগে অন্যতম আপোনাৰ পিতৃ বৈকুণ্ঠ গোস্বামী হয় অন্যতম বুলি ক'লে অকল মানে ভুল কমে হ'ব মানে তেখেতে মানে মোৰ মেইন ইনস্পিৰেশন আছিলে ডেটাক যেতিয়া কোহিমাত দেখো যে কোহিমা ব্যুৰো চিফ হিচাপত তেওঁৰ চকীখনত বহে মই সদায় মানে মাক কওঁ যে মই এটা সময়ত চাবা হেখন চকীত বহিবলৈ পাৰিম আৰু যেতিয়া মই 2011ত ইউএনআই গুৱাহাটীৰ চাৰ্জ ললো হেডনাখন মোৰ এনেকুৱা লাগিলে যে মই লাইফত এটা এম্বিশন মোৰ হৈছে মানে মই দেউতাৰ সমান হ'ব নোৱাৰিম কিন্তু তথাপি যেন মই কিবা এটা আগবাঢ়িছো আৰু সাংবাদিকতাৰ ক্ষেত্ৰত কিন্তু মই যদি হোমেন বৰগোহাঁই বৰদেউতাৰ নাম নলও হেতু মোৰ একেবাৰে মানে এটা ভুল হ'ব মানে বৰদেউতা মোৰ নেক্সট ডোৰ নেইবাৰ হয় আৰু মানে মোৰ গডফাদাৰ বুলি ক'লেও মানে বঢ়াই কোৱা নহব বৰদেউতা আৰু দেউতা দুইজনে সমানে অৰিহণা আছে আৰু বাকিখিনিত আছে বাৰু মা বা মোৰ হাজবেণ্ড ঋতুৰাজ তেওঁলোকৰ কথা মোৰ ভাইটি গৌৰৱ তেওঁলোকে সকলোৱে সহায় কৰিছে কিন্তু দেউতাৰ স্থান এক আৰু বৰদেউতা হোমেন বৰগোহাঁই বৰদেউতা তেওঁলোক দুজনৰ মই নাম নকলে মানে মোৰ এটো এটা unpardonable mistake হ'ব দ্ৰুবাবা আপোনাৰ ওচৰলৈ আহিছে আপোনাৰ তিনিখন কৰ্মক্ষেত্ৰ তিনি ঠাইত আপুনি আপোনাৰ জীৱনটো পাৰ কৰিছে আৰু প্ৰথম ঠাইখন হ'ল বৰ্তমানৰ ঝাৰখণ্ড আৰু তৃতীয়ৰ বিহাৰ তাতে আপুনি জন্ম হ'ল তাতে আপোনাৰ শৈশৱ পাৰ কৰিলে তাৰ পাছত কৰ্মক্ষেত্ৰ আপোনাৰ কলকাতাত আপুনি বহু বছৰ কাম কৰিলে তাৰপিছত আমাৰ সৌভাগ্য আপুনি অসমৰ বোৱাৰী হৈ আহিল আৰু অসমৰ এগৰাকী সুযোগ্য বোৱাৰী বৰ্তমান 20 বছৰ ধৰি আপুনি অসমত কাম কৰি আছে আৰু খুব সুন্দৰভাৱে আপোনাৰ এই যাত্ৰাটো চলি আহিছে এই তিনিখন ক্ষেত্ৰৰ তিনিটা সামাজিক পৰিবেশ ঝাৰখণ্ড কলকাতা অসম এই তিনি ঠাইৰ সামাজিক পৰিবেশে আপোনাৰ ব্যক্তিত্বক কেনে ধৰণে গঢ়ি তুলিছে মই প্ৰথমতে কওঁ কি মই অনিতম আৰু সুস্মিতাৰ নিচিনা মোৰ দেউতা মানে নাছিলে জাৰ্নেলিজমত মানে আই এম দ্য অনলি ওৱান ইন মাই ফেমিলি টু বি ইন দিছ ফিল্ড অ'কে ষ্টিল সোফা এতিয়া কিন্তু সৰুৰ পৰাই মোৰ দেউতাই মোক মানে মা দেউতা দুজনে খুব কিতাপ পঢ়িছিলে লিখা মেলা লগত জড়িত আছিলে আৰু সৰুৰ পৰা লিখাৰ এটা আৰু পঢ়াৰ এটা পৰিৱেশ আছিলে আমাৰ ঘৰত এইটো এইকাৰণে তাৰপৰা মানে ইট কেম নেচাৰেলি পঢ়াটো লিখা তো মোৰ কাৰণে তো একদম এটা ন্যাচাৰাল প্ৰসেস আছিল স্কুলৰ ম্যাগাজিন হওক এনে তেতিয়া বহুত সৰু মানে চিলড্ৰেনছ ম্যাগাজিন ওলাইছিল তাতে কন্ট্ৰিবিউট কৰা এটো মানে সৰুৰ পৰা আমি কৰি আহিছিলো তাৰ পিছত মই লগে মই গ্ৰেজুৱেচন লগে তাতে আছিলো তাতে মই এটা ইয়েও কৰিলো মই মাস কমৰ কোৰ্সও কৰিছিলো তাৰ পিছত এটা পেপাৰত কেদিনমান কাম কৰা ঝাৰখণ্ডতে কাম কৰাৰ পিছত পিটিআই তে পৰীক্ষা দিয়ে যেনেকৈ অনিতম হুমাইছিল মই মানে পিটিআই থুমাইছিলো আৰু কলিকতাত আমাক ট্ৰেইনিংৰ কাৰণে মাতিলে ট্ৰেইনিং আমি কলিকতাত কৰিছিলো আৰু তেতিয়া আমাৰ লাষ্ট আই থিংক উই ৱে দ্য লাষ্ট ব্যাচ যেনেকৈ জোনেল ট্ৰেইনিং হৈছিলে কলিকতা মুম্বাই চেন্নাই এণ্ড দিল্লী আমাৰ পিছৰ পৰা তাত পিটিআইত চেন্ট্ৰেলাইজড ট্ৰেইনিং হয় তাৰপিছত আমি কলিকতাত আহিলো তাতেও এটা লিবাৰেল এটা ওপেন আছিলে এটমস্ফিয়াৰ আছিলে তাতেও 6.5 years মই কাম কৰিলো তাৰ মাজতে মোৰ বিয়া হ'ল তাৰ
তাৰপিছত কলিকতাৰ পিছত মই অলপ দিন দিল্লীতো আছিলোঁ দিল্লীৰ পৰা মই গুৱাহাটী আহিলোঁ তাৰপিছত পৰাতো গুৱাহাটী ডাইৰেক্ট কণ্টিনিউৱাছ প্ৰচেছ এইটো চলিয়ে আছে এতিয়া জাৰ্নেলিজমৰ মানে এইটো আই ফিল কি মানে এইটো মোৰ এটা ষ্টেপ বাই ষ্টেপ এটা ফ্ল'তে মই আহি গৈছোঁ ইমান দিন মানে জাৰ্নেলিজমৰ ফিল্ডত মই আছোঁ আৰু ইমান দিনত ইটছ এ কণ্টিনিউৱাছ ফ্ল' এইটো মানে সৰুৰ পৰা আজিলৈকে মই ফিলে কৰা নাই কি মানে কিবা ডিফাৰেণ্ট হৈছে কিবা অফক'ৰ্ছ এডজাষ্টমেণ্টছ আৰ দেয়াৰ along the way I have made a lot of adjustments কিন্তু it's a continuous flow and I'm doing what I'm loving the most অনিতা মই আপোনাৰ ওচৰলৈ আহিছোঁ প্ৰিণ্ট মিডিয়া আৰু ইলেক্ট্ৰনিক মিডিয়াৰ কামৰ পাৰ্থক্যটো আপুনি কেনেধৰণে দেখা পাইছে সেইটো আপোনাৰ ফাৰ্ষ্ট কুৱেশ্যন আৰু ছেকেণ্ড কুৱেশ্যন NDTVত কাম কৰাৰ সেই অভিজ্ঞতাটো কেনেকুৱা So প্ৰথমতে ফাৰ্ষ্ট কুৱেশ্যন ফাৰ্ষ্ট the transition প্ৰিণ্ট মিডিয়াৰ পৰা ইলেক্ট্ৰনিকলৈ এইটো কাৰণে হৈছিল যে মই আৰম্ভ কৰিছিলোঁ PTIৰ পৰা PTI জেছে PTI UNI same kind of work culture agency হয় সবকে নিউজ দিব লাগে নিউজ পেপাৰ হওক TV চেনেলছ হওক আটাইকে নিউজ দিব লাগে সো দুৰ্বা বা আৰু সুস্মিতা এওঁলোকেও জানে যে উই হেভ টু ৱৰ্ক ৰিয়েল টাইম এই মাত্ৰ যদি কোনোবা এজন মন্ত্ৰীয়ে কিবা এটা কৈছে ইনষ্টেণ্টলি আমি ষ্টৰিটো ফাইল কৰিব লাগিব দ্যাট ইজ হোৱাট এভৰি এজেঞ্চি ডাজ নিউজ পেপাৰত কথাবিলাক অলপ ৰিলেক্সড বিকজ নিউজ পেপাৰ ৰিপৰ্টাৰজনে he can depend on the reporter in PTI or UNI news agency so all of man relaxed so jetia ma financial express ahilu PTI pura financial express ei karone ahisilu je all man analytical writing koru PTI UNI ki hoy je ATI report korisu and then we move on to the next story ইমানখিনি সময় নাপাওঁ যে সেই যে প্ৰথম ষ্টৰিটো মই যিটো কৰিছিলোঁ সেইটোক বহি ভাবি দুজন এক্সপাৰ্টৰ লগত কথা হৈ তাক অলপ ভালভাৱে লিখাৰ সেইটো সুযোগ এজেঞ্চিত নহয় বিকজ দ্য ষ্ট্ৰাকচাৰ ইট চেল্ফ ইজ ভেৰি ডিফাৰেণ্ট নিউজ পেপাৰত অহাৰ কাৰণ আছিল যে অলপমান মই এক্সপাৰ্টৰ লগতো দুআষাৰ জানি ইন ডেপথ ষ্টৰিজ লিখিম কিন্তু কি হ'ল যিহেতুকে মই PTIৰ পৰা আহিছিলোঁ সেই স্পীডটো নিউজ পেপাৰত তেতিয়াৰ সময়ত কম আছিলে কাৰণ তেতিয়া আমাৰ সোশ্যাল মিডিয়াটো নাছিলে there was no Twitter there were no WhatsApp group ya web copies jitu এতিয়া আমি আটাই বিলাকে আপোনালোকেও কৰে আমি ওয়েবসাইটত copies লিখিব লাগে and that has to be again a real time thing এতিয়া story হবো web copy has to go first Twitter ত tweet কৰিব লাগিব the story so হেবিলাক হে newspaper তেতিয়াৰ সময়ত নাছিলে এতিয়া of course আছে so in a way কোবাত কি জানি মোৰ অলপমান বোৰ লাগিব আৰম্ভ কৰিছিলে that relaxed nature of a newspaper journalism culture and thankfully for me তেতিয়া 2005 ত NDTV profit launch হৈছিলে the business channel for NDTV so তেতিয়াৰ managing editor Shivnath Thukral he called me up আৰু মোৰ obviously journalism fraternity বন্ধু আছে so তেওঁলোকে ক'লে যে why don't you join us so that is how I moved to NDTV and honestly from print media to electronic media yes honestly you know I was so excited ki chalo I'll do TV it'll be so much fun so I was really excited about all the challenges that will be there shifting to electronic media once I shifted Iman Bosar almost 6 years in PTI 2 years so total 8 years of print journalism and print out ki hoy ami nije nijor story likhilu gutekhini one person does everything it's just the desk and the editor who clears your copy jetai TV tahilu first thing I realized ki I am not the only person who does the story there's a camera person there's a cab driver jijone amak Ananya hekini koribo office ot ghuri ahar pisot there will be a the video editor is there who will edit your story of course voice over wagera reporter e nije koribo laibo script likhibo laibo but there is an anchor also involved in the whole process so it's a chain of people you know there's a group so you'll have to work with everyone it's not just you report and the story ends there hetu no hoy ei gutei khini kam ekeloge koribo laibo tetia I realized ki okay there are a few challenges electronic media of course it's way faster the fastest medium in fact gute journalism or ataikita medium or bhitorot plus ei bilak challenges managing the other human characters also there
and we work as a team. অন্যতমটো তাই যে ক'লে পিটিআই ইউএনআইৰ কথাটো এইটো মই এড কৰি দিওঁ অলপ ইয়াতে কি আমাৰ মানে মেইন মন্ত্ৰটো হ'ল স্পীড এণ্ড একিউৰেচি আমাৰ এইটো সদায় কনষ্টেণ্ট এটা প্ৰেছাৰ থাকে হা ষ্টৰিটো আহিছে দিবই লাগিব কিন্তু ৰাইট হয় তো একিউৰেট হয় কি না এইটো এইবিলাক চব কৰি শ্বৰ্টেষ্ট টাইম পচিবল আমাক এইটো ৰিলিজ কৰিব লাগিব এই কনষ্টেণ্ট প্ৰেছাৰ এটা আছে টেনশ্যন এটা আছে কিন্তু এইটোতে দ্য থ্ৰিল ইজ অলসো দেয়াৰ When I tagline hold first with the news. First with the news. It has to be speed, brevity, and accuracy. You have to maintain everything. Speed and accuracy. Jetia dhorok jenekwa budget copy to ifale finance minister poha hek no ta amar copy to ready hobo lagibo. Khali teo last sentence to mane I laid a budget in the house. Hetu kole amar enter mari amar copy solibo lagibo. Koba political leader kiba ta kole hetu repercussion to ami cinta kori tate likhibo lagibo. Hetu obose amar analytic part to আমি খুব কনসেন্ট্ৰেট কৰিব নোৱাৰো যেটো অনিতমে কয় এইবোৰ কিছুমান বেছি কনসেন্ট্ৰেট কৰিব নোৱাৰে কাৰণ আপোনাকৰ হাতত সময় নাথাকে আৰু আমাৰ মেন্ডেটটো অলপমান বেলেগ অৱশ্যে নিউজ এজেন্সিৰ মেন্ডেটটো মানে আমাৰ খুব বেছি এনালাইসিস এন্ড ভিউজ নহয় মানে কাৰণ আমাৰ আজিকালি আই লাইডিয়া আজিকালি কিন্তু আমি এনালাইসিস কৰো নট উইথ দ্য নিউজ ষ্টৰি নিউজ ফাৰ্স্ট আমাৰ কাৰণে নিউজটো ফাৰ্স্ট হয় আমি নিউজটো পাস কৰাৰ পিছত কিন্তু আমি স্পেশাল ষ্টৰিজ কৰো এটো এনালাইসিস আজিকালি এই ট্ৰেন্ডটো আহিছে আগতে ইমান নাছিল এবাৰে নাছিলে এবাৰে নাছিলে এতিয়া কিন্তু এই ট্ৰেন্ডটো আহিছে আৰু আমি কৰো এতিয়া দৰ্শকসকল খুব ভাল লাগিছে কথা পাতি আৰু কথা পাতিম কন্টাক্ট বিৰতি লৈ লৈছো পুনৰবাৰ স্বাগতম জনাইছো আপোনালোক সকলোকে অনন্যাৰ মজিয়ালৈ সুস্মিতা মই এবাৰ আপোনাৰ কাষলৈ আহিছো সাধাৰণতে দেখা যায় সাংবাদিকতাৰ ক্ষেত্ৰখনত কিছুমান বিশেষ ক্ষেত্ৰত পুৰুষসকলে অগ্ৰাধিকাৰ পায় হেয়া ক্ৰাইম ৰিপৰ্টিঙে হওক পলিটিকেল ৰিপৰ্টিঙে হওক বা কিবা এক্সট্ৰিমিষ্টৰ প্ৰব্লেমেই হওক যিকোনো বিষয়তে আৰু মহিলাসকলক কিছুমান সফট ষ্টৰিলে দিয়া প্ৰেৰণ কৰা দেখা যায় আপোনালোকৰ যেটো নিউজ এজেন্সি ইউএনআই কেনেধৰণৰ কথাবিলাক একে নেকি আপুনি যেটো কৈছে হয় সাধাৰণতে কিছুমান সময়ত দেখা যায় যে মানে in general আমাৰ যেটো পারসেপশন আছে women হিসাবত যে women are the fairer sex আজিকালি এটো ওয়ার্ড ইউজ নকৰে fairer sex কিন্তু হে পারসেপশন টু হে মাইন্ডসেট টু আমাৰ আছে এটা ইনগ্ৰেইন হৈ গৈছে আৰু হেতু যিকোনো প্ৰফেশনতে ৰিফ্লেক্ট কৰে যেনেকৈ এগৰাকী মহিলা যদি হয়তো আমি চাও যে মানে সিভিল সার্ভেন্ট হয় যদি তেওঁ ডেপুটি কমিশনাৰ বা সুপাৰিনটেন্ডেন্ট অফ পুলিচ হৈছে পুলিচত খুব ডাঙৰ কথা এটা যেন লাগে হে একে কথাটো আমাৰ জাৰ্নালিজমৰ ক্ষেত্ৰতো বহুতখিনিলৈ হয় আছে যে মহিলা এগৰাকী হলে মানে তেওঁ কমান যেন তেওঁ মানে হিউম্যান এংগলৰ ষ্টৰি বা সফট বিটছৰ কাৰণে তেওঁ যেন বেছি উপযোগী বুলি ভাবে হেতু মানে এটা মানে আমাৰ এটা সোসাইটিয়াল এটা পারসেপশন তাৰে লগতে কিন্তু মই ক'ব লাগিব আমাৰ ইউএনআইত এটলিষ্ট সেই পারসেপশনটো খুব এটা বেছিকে নাই কাৰণ মই যেতিয়া জয়েন কৰিছো 2006 ৰ পৰা মই গুৱাহাটীত আছো তেতিয়া মোক 2006 তে মই একদম নতুন হয় মই জাস্ট গ্ৰেজুৱেচন কৰা 2 বছৰ হৈছে মই জয়েন কৰিছো নতুন মই গুটি প্ৰফেশনটো এগৰাকী ছোৱালী তাতে তেওঁলোকে হেতু ভাবি কিন্তু মোক মানে গুৱাহাটীত ৰিপৰ্টাৰ হিচাপত পোষ্টিং নিদিয়াকে থকা নাই বেছিভাগ বহুতখিনি মিডিয়া হাউসত মই দেখিছো এতিয়া মোৰ মানে মিডিয়া কলিগস আৰু ফ্ৰেটাৰনিটিৰ মাজত লগ পাই সাধাৰণতে ছোৱালীবোৰক প্ৰথমতে ডেস্কত ট্ৰেইন আপ কৰিবলৈ বিচাৰে তাৰ পিছত তেওঁলোকক ফিল্ডত পঠিওৱাতে হয়তো কালচাৰেল বিট বা তেনেকুৱা ধৰণৰ অকমান দিয়ে কিন্তু ইউএনআইত মই হেতু পোৱা নাই মোক তো প্ৰথম মানে পঠিয়াইছে মানে ঠেলি দিছে মোক ইলেকশ্যনৰ সময়ত 2006 ৰ তেতিয়া ষ্টেট ইলেকশ্যনছ হৈছে মই তেতিয়া আহি ইউএনআইত ইয়াতে জয়েন কৰিছো আৰু মানে মোৰ বসেও মানে মোৰ লগত এটো নাই যে তুমি ছোৱালী তুমি যাব নোৱাৰা হেতু হ'ব নোৱাৰে এটো হ'ব পাৰে যে কিবা হয়তো মোৰ নিজৰ মানে ভেহিকল নাই কাৰণে মোৰ কিবা এটা প্ৰবলেম হ'ব পাৰে বা বেলেগ ধৰণৰ কিবা এটা হ'ব পাৰে বাট ইউ এজ আ গাৰ্ল ক্যানট বি আ প্ৰবলেম আৰু হে একেটা মানে টেকিং অ্যানাদাৰ ষ্টেপ ফৰৱাৰ্ড ইউএনআই 2011 ত যেতিয়া মই খুব বেছি মানে খুবেই নতুন মই তথাপি মোক গুৱাহাটীৰ নিচিনা অসমৰ নিচিনা এটা ইম্পৰ্টেন্ট চেণ্টাৰৰ মোক চাৰ্জ দিছে আৰু এতিয়া তাৰে পিছতো মানে যেতিয়া নৰ্থ ইষ্টৰ অন্যান্য ষ্টেটত কেতিয়াবা কিবা প্ৰবলেম হৈছে হয়তো খুব ডাঙৰ নিউজ এটা ব্ৰেক হৈছে কিন্তু ইন্টাৰনেট কানেক্টিভিটিৰ প্ৰবলেম হৈ গৈছে তাৰ পৰা কৰিব পৰা নাই হেজন ৰিপৰ্টাৰে তেতিয়া মোক হেড অফিসে দিল্লীয়ে মোক কোঅৰ্ডিনেট কৰিবলৈ কয় হেখিনি দায়িত্ব তেওঁলোকৰ মানে মোক জেন্ডাৰ হিসাবত চাই আমাক নিদিয়ে আমাৰ মানুহজনৰ যোগ্যতা আছে যদি বুলি ভাবে আৰু মই মানে নিজক বুষ্ট কৰা নহয় কিন্তু অফিসে হয়তো দেখিছে যে মোৰ হে যোগ্যতাটো আছে আৰু হেইভাবে দিছে আমাৰ ইউএনআই বহুত কেগৰাকী আমাৰ ইউএনআই মানে এটা আমাৰ কলকাতা যেগৰাকী ৰিজনাল চিফ হয় তেওঁ মহিলা এগৰাকী হয় তেওঁ বহুত বছৰ নিউজ এডিটৰ আছিল এটা ৰিজনাল চিফ হৈছে আৰু অন্যান্য জায়গাটো বহুত কেজনী আছে কিন্তু হেতু এটা
এটা মানে টোটালি বেলেগ টপিক যে women in media as such খুব কম হেতু হে টপিক তুলে মন নসো কিন্তু ইউএনআইত আমাৰ হে জেন্ডাৰ বায়াস টু নাই নাই দুবাবা মই জেন্ডাৰ বায়াস টু নাই এটো মই কবই লাগিব মই যেতিয়া নিউজ টু দি আছো মই নিজেকে women journalist কি মই পুৰুষ এটো ভাবি মই মোৰ নিউজ টু ইম্পৰ্টেন্ট মোক নিউজ টু দিব লাগে আৰু এটো অফিসৰ মোৰ পৰা এটোৱে বিচাৰে নিউজ টু আৰু যেতিয়া মই ইমান বছৰ ধৰি দি আহিছো so they also have faith in me they have confidence in me কি মই দিব পাৰা আসু এই কাৰণে মই আপোনাক আৰু এটা কথা খুদিব বিচাৰিছো লাষ্ট 20 ইয়াৰ্স আপুনি শেহতীয়া 20 বছৰ ধৰি অসমত কাম কৰি আছে সাংবাদিকতাৰ ক্ষেত্ৰখনত 20 বছৰ আগতে যেতিয়া আপুনি অসমলৈ আহিছিল কলকাতাৰ পৰা তেতিয়া মিডিয়াৰ কাৰণে সহায় হোৱা যিবিলাক টেকনলজি এই টেকনলজি বিলাক ইমান ডেভেলপ হোৱা নাছিল নহয় জানো তেতিয়া আপোনালোকে যিকুৰি এখন ঠাইলৈ গলে তাৰ পৰা এটা বাতৰি পৰিবেশন কৰিবলৈ নিশ্চয় অসুবিধা হৈছিল তেতিয়া আপোনালোকে কেনে ধৰণে কাম কৰি আছিল এনে তো যেতিয়া সাপোজ বা গৈছো তেতিয়া তো পিসিৰ পৰা গৈ ফোন কৰি দিব লাগা হৈছিল তেতিয়া তো আমাৰ না ইয়ে আছিল মোবাইল ফোন আছিল একো সোশ্যাল মিডিয়া তো দূৰৰ কথা এইবিলাক একোৱে নাছিল পিসিও বিচাৰি ফুৰিছিল কত ষ্টৰিটো দিব পাৰো তাহলে ঘৰত আই দিও নহলে আকৌ অফিসত গৈ ৰিটাৰ্ন কৰি কিন্তু যদি কিবা ব্ৰেকিং আজিকালি ব্ৰেকিং নিউজ হলে যেটো হয় তেতিয়া ফোনত দিব লাগে ফাৰ্স্ট কপি শুড গো অন দা ফোন হা মানে দি তাৰপিছত এটো মানে ডেস্কত দি দিও কলিকতাত কি দিল্লীত দি দিও তাৰপিছত এনেকে ৰিলিজ হয় আৰু এনে এই জেন্ডাৰৰ কথাটো যেটো আপনি উঠালে যেটো এটো কিন্তু ইনিশিয়াল হয়তো হয় কি women is being sent to কিন্তু মুক্ত অফিসে পঠাইছে তেতিয়া অসমত মানে হাইট অফ ইনসার্জেন্সি চলি আছিল মোক কব পাৰিলেতে নালাগে তোমাক যাবলে তুমি থাকা এটো তো কোৱা নাই না তুমি যোৱাৰ মোক ঠিক ইলেকশনৰ আগতে 98 ৰ ইলেকশনৰ আগত পঠাইছিল তেতিয়া মানে ইমান কিলিংস এইবিলাক হৈ আছিল Assam was not a very safe place for a woman to work in এটো এটা জেনারেল ইমপ্রেশন আছিল বাহিৰত ইনফ্যাক্ট মই কৈছিল হুদিছিল দিল্লীতে কি তুমি কেলে যাব খুজিছা ইউ আর কমফর্টেবল ইন দিল্লী no there are other reasons why I have to go because no family reasons আছিল obviously so I came so gender is not you have to prove yourself at the end of the day is the news that matters or nijor mane your work matters if you prove yourself you are there in the field if you can't prove yourself you can say goodbye to the profession you'll fizzle out maybe আপোনাক initially হয়তো অকমান সহায় হ'ব পাৰে যে কিবা কাৰণত হয়তো খুব আপুনি মানে aggressive reporting কৰি দেখুৱাইছে বা এনেকুৱা যে মই আগতে যাম যে মানে দিন ৰাতি এক কৰি কাম কৰিম এনেকুৱা কিন্তু actually quantity of reporting to ইমান matter নকৰে মানে নিউজ মিস কৰিব নালাগে হেতু কোৱা নাই কিন্তু quality of reporting to খুব বেছি matter কৰে to survive and strive অনিতা মই আপোনাৰ ওচৰলৈ আহিছো আপুনি যেহেতু ইমান বছৰ অভিজ্ঞতাৰে আপুনি ফিনান্সিয়াল ৰিপৰ্টিংত আছে বা ভাৰতৰ যেটো অৰ্থনীতি হেতু সকে আপোনাৰ এটা নখদৰ্পণত আছে এতিয়া যদি মই সৰ্বসাধাৰণে সুধাৰ দৰে আপোনাক এটা প্ৰশ্ন খুদু বৰ্তমান সময়ত জিএসটি সকলকে কুঙা কৰি পেলাইছে 18% ট্যাক্স এতিয়া আপুনি চাওক পেট্ৰলৰ দাম বাঢ়িলে ডিজেলৰ দাম বাঢ়িলে সদায় ব্যৱহাৰ কৰি থকা সিলিন্ডাৰৰ দাম বাঢ়িলে আৰু আমাৰ যিবিলাক ক্ষুদ্ৰ উদ্যোগ স্মল ইন্ডাষ্ট্ৰি তাৰ যিবিলাক প্ৰডাক্ট হে প্ৰডাক্ট বিলাক সেল কৰিবৰ কাৰণে 18% ট্যাক্স দিব লাগে কিন্তু ইজ ইট ট্যাক্স জিএসটি এইবিলাকে ভাৰতৰ অৰ্থনীতিটো কোন ফাললৈ লৈ গৈছে আৰু যে আমাৰ যেটো বৰ্তমান চৰকাৰৰ যেটো শ্লোগান সবকে সাথ সবকে বিকাশ সঁচা অৰ্থতে সম্ভৱ হ'বনে মই বহুত ডিটেইলস লৈ না যাও এইবিলাক বহুতে টেকনিক্যাল বিষয় বহুত জটিল বিষয় বহুত নাম্বাৰস ইনভলভড আছে বহুত কথা ইনভলভড আছে and it is not only about the Indian economy there are certain global factors as well which influences the Indian economy যদি আমি growth of যেটো আপুনি ট্যাক্সৰ কথা যেটো কৈছে হেতু যদি চাব যাও ট্যাক্স খিনি গভৰ্নমেন্টক কিয় লাগে ৰেভিনিউজ কিয় লাগে so that এটা টার্ম আছে ফিস্কাল ডেফিসিট বুলি হেতু যাতে এটা সীমাৰ ভিতৰত থাকে যেটো এইখন সৰকাৰৰ কাৰণে is 3.5% সেন্ট্রাল গভর্নমেন্টৰ ফিস্কাল ডেফিসিট তো হেতুৰ কাৰণে আমাক ৰেভিনিউ খিনি লাগে সো গভর্নমেন্ট obviously GST ইমপ্লিমেন্ট কৰিছিলে জুলাই 1st তেতিয়াৰ পৰা এতিয়ালৈকে খুব সুন্দৰভাৱে তেওঁলোকৰ কালেকশন খিনি হৈ আহিছে ৰেভিনিউ কালেকশন আন্ডাৰ GST সো যদি তেনে কোৱা ধৰণৰ GST ইমপ্লিমেন্ট ভালকে হৈ obviously যেতিয়া ইমপ্লিমেন্ট হৈছিল প্ৰথম 2-4 মাহ গোটেই ইন্ডাষ্ট্ৰিৰ কাৰণে it was the toughest period it was kind of a double whammy for the Indian industry কারণ তার কেইমাহমান আগতে ডিমনিটাইজেশন হৈছিল
নোটবন্দী কৰা হৈছিলে সেইটোৱে ইণ্ডাষ্ট্ৰীক বহুত হিট কৰিলে তাৰ পিছতে জুলাইত GST ইমপ্লিমেণ্ট কৰা হ'ল গোটেই ভাৰতবৰ্ষৰ টেক্স ষ্ট্ৰাকচাৰটো সলনি হৈ গ'ল সো একাউণ্টিং সিস্টেম companies bilakor karne loghu udyog bilakor karne that was a huge problem and a challenge bohutor sakori gol hetu karne bohute horu small industries bilakor bahut industry bondho koribo logia hol because they could not cope up with all these changes kintu ji ki nohok jitu apni bharotor orthonitir bishoye hudhise GST ahar pisot ami dekhisilu je growth jituk ami GDP বুলি কওঁ gross domestic product GDP took a huge hit he numberot বহুত পৰি গৈছিলে নাম্বাৰটো বহুত তললৈ গৈছিলে every quarter he number to release কৰা হয় চৰকাৰৰ ফালৰ পৰা industrial production jitu amar industry kenekwa perform korise manufacturing sector ji maximum jobs create kore hetuwe kenekwa perform korise hebilakor eta idea die IIP buli kwa hoy take so hey number bilakot ami dekhisilu je bahut there was a fall in those numbers and there was a lot of concern if inflation was going up so ami as a consumer apuni moi ji bostu kinibo goisil fruits vegetables doodh eggs সব বিলাক অলমান বেছি এক্সপেন্সিভ হৈ গৈছিলে কিন্তু এতিয়া যদি চাও আমি অৰ্থনীতিৰ এই নাম্বাৰস বিলাক because these are the indicators of the health of the economy এতিয়া দেখিবলৈ পাইছো যে লাহে লাহে যেন বস্তুবিলাক আৰু ভালৰ ফালে আহিব ধৰিছে কিন্তু having said that let me also say that the government has a very long way to go to really achieve jitu apni koise jitu ei BJP sarkarer jitu slogan sabka saath sabka vikas hetur actual meaning to achieve kora karone etiao they have to go a long way because etiao jobs jitu dhorone Modi ji e promise korisile 2014 or elections or homoy je 1 crore jobs create koribo etiao hua na aru etia dekha jay je sarkari khetrokhon kormo সংস্থাপন নাইকিয়া হৈছে আৰু আজি লৰা ছোৱালী বিলাকে নিজে কিবা এটা কৰিবলৈ চেষ্টা কৰিছে কিন্তু নিজে কিবা এটা কৰিবলৈ চেষ্টা কৰে এই ট্যাক্সৰ কথা খাৰে বহু সময়ত বাধাৰ সৃষ্টি কৰিছে আৰু ট্যাক্স বঢ়াৰ লগে লগে প্ৰডাকশন কমি গৈছে আলটিমেটলি নিশ্চয় এই কথা খাই ভাৰতৰ অৰ্থনীতিত এটা বিৰূপ প্ৰভাৱ পেলাইছে দৰ্শকসকল মোৰ লগত ৰাষ্ট্ৰীয় পৰ্যায়ৰ তিনিগৰাকী সাংবাদিক আছে আৰু যেতিয়া ৰাষ্ট্ৰীয় পৰ্যায়ত সাংবাদিক সকলক লগ পাওঁ আমাৰ জানিব মন যায় ৰাষ্ট্ৰীয় পৰ্যায়ৰ বাতৰি কাকত বা ইলেক্ট্ৰনিক মাধ্যমত অসমৰ প্ৰত্যেকটো সমস্যাৰ স্থান পায় নে নাপায় এই ক্ষেত্ৰত তেওঁলোকৰ ভূমিকা কি এই সম্পৰ্কটো আমি কথা পাতিম খন্তেক বিৰতি লৈ লৈছো পুনৰবাৰ স্বাগতম জনাইছো আপোনাল সকলোকে অনন্য মজিয়ালে সুস্মিতাৰ কাখলে আহিছো সুস্মিতা বিৰতিলৈ যাওঁতে এখাৰ কথা কৈছিল যেতিয়া আমি নেশনেল মিডিয়া পাও যেতিয়া ৰাষ্ট্ৰীয় পৰ্যায়ৰ সাংবাদিকসকলক পাও আমাৰ তেওঁলোকৰ পৰা জানিবৰ মন যায় যে আপোনালোকৰ জৰিয়তে যিবিলাক বাতৰি প্ৰেৰণ কৰা হয় কোনবিলাক বাতৰি টপ প্ৰায়োৰিটি পায় Madam, apuniও থাকিব হয় এটো আমি মানে নই কৰিব নোৱাৰো যে অসমৰ বা উত্তৰ পূৰ্বাঞ্চলৰ যিকোনো ধৰণৰ বাতৰি হলে ৰাষ্ট্ৰীয় পৰ্যায়ত যেন খুব এটা বেছি মানে প্ৰাসংগিক সকলো সময়তে নহয় বিভিন্ন ধৰণৰ সমস্যা হয় যিবোৰ আমাৰ ইয়াতে হয়তো লোকেলি আমাৰ খুব বেছি মানে নিউজ কভাৰেজ পাইছে বা মানুহৰ মাজত এটা খুব এটা আলোড়ন সৃষ্টি কৰিছে কিন্তু বহুত সময়ত এনেকুৱা হয় যে ৰাষ্ট্ৰীয় পৰ্যায়ৰ যিকোনো সংবাদ মাধ্যমতে হওক হি ছপাই হওক বা ইলেক্ট্ৰনিকে হওক কোনো ধৰণৰ মেনশনে পোৱা নাই হেতু কতে এটা মই এটা এজেন্সিত কাম কৰো আমাৰ এজেন্সিৰ আকো কিছুমান মানে আমাৰ যেটো নিজৰ পিকুলাৰিটিজ আছে যে আমি এটা ষ্টৰী আমি ইয়াৰ পৰা ফাইল কৰিব পাৰো কিন্তু আমাৰ যিবোৰ সাবস্ক্ৰাইবাৰ আছে বাতৰি কাকত হওক বা টেলিভিছন চেনেল তেওঁলোকে পিক কৰে না নাই এটো তেওঁলোকৰ কথা হয় সেই হিচাপত আমি হেতু ডিটাৰমাইন কৰিব নোৱাৰো কিন্তু আমি যেহেতু এখন ৰাজ্যত কাম কৰি আছো তাতে আকো নিজৰ ৰাজ্য হোম ষ্টেট আমাৰ হে মানে আৰু জাৰ্নালিষ্ট হিচাপত যদিও আমি অবজেক্টিভলি কাম কৰিব লাগে কিন্তু বিং হিউম্যান বিংস অলপমান আমি সাবজেক্টিভ আহি যাও অকমান ইমোশনস হৈ যায় কিছুমান নিউজ হয়তো আমি গম পাইছো যে হেতু ন্যাশনাল লেভেলত হেতু পিক নহব আমি যেটো ইউজ কৰো পিক নহয় কপিটো কিন্তু তথাপি হেতু কপি একদম খুব ধুনিয়াকে সুন্দৰভাৱে আমি নিজে চলাও কপিটো আমাৰ অফিসেও ৰিলিজ কৰে তথাপি যদি আমি কব যাও যে কোনবোৰ সেক্টৰে বেছিকে হাইলাইট পায়
নৰ্থ ইষ্ট কলে ইনসার্জেন্সি আহি যায় এতিয়া বহুতখিনি কমিছে হেতু এটা আমাৰ সকলোৰ কাৰণে খুব ভাল খবৰ ইনসার্জেন্সি আহি যায় তাৰ পৰা আপোনাৰ ফ্লাড আমি তো মানে বহুতে এনেকুৱা ধৰণৰ নেপায় মানুহৰ মানে দুখৰ লগত আমি জোক কৰা নিচিনা কিন্তু ফ্লাড ইজ দ্য নেশনাল ফেষ্টিভেল অফ আসাম তেনেকুৱা নিচিনা এটা জোক হৈ যায় হেতু লোকৰ আমি আসলতে বেয়াৰ দিনত আমি এটো ক'ব নাপায় কিন্তু তেনেকুৱা হৈছে যে আমাৰ নৰ্থ ইষ্টৰ অকল প্ৰবলেমছ খিনিহে নেশনাল মিডিয়াত বেছিকে হাইলাইট হয় হেতু মানে আৰু আমি ইয়াতে থাকি হয়তো এটো আমাৰো নিজৰ কিবাটা অৰিহণা থাকিব লাগিছিলে উচিত আছিল এই বস্তুটো সুধৰাবলৈ যাতে আমাৰ পজিটিভ ষ্টৰীবোৰ সমানে হাইলাইট হয় কিন্তু কি কাৰণত হোৱা নাই হয়তো মানে মই মানে আই এম নট দ্য ভেৰি ৰাইট পাৰ্সন টু এনালাইজ ডেট আমাতকে সিনিয়ৰ্স সকল আছে আৰু এটা লেভেলত মোৰ অনুভৱ হয় যিবোৰ আমাৰ নেশনাল লেভেলৰ মিডিয়া হাউসেস আছে তাতে এডিটৰিয়েল বোৰ্ডত যাতে আমাৰ নৰ্থ ইষ্টৰ মানুহৰ যদি ৰিপ্ৰেজেন্টেশনটো বাঢ়ে এইটো সাকে আমি অলপমান চেঞ্জ কৰিবলৈ পাৰো কাৰণ আমাৰ মাজত কিমান পজিটিভ ষ্টৰীজ হয় যেনেকুৱা আমাৰ মোৰ পটককে মনলৈ আহিছে উদ্ধৱ ভৰালী যে তেখেত মানে এন্টাৰপ্ৰেনিয়ৰ ইনভেন্টৰ তেনেকুৱা নিচিনা মানুহ আছে কিমান তেনেকুৱা শিলং কয় আছিলে চেম্বাৰ কয় তেওঁলোকৰ নিচিনা হেবোৰ কিন্তু খুব কম মানে এটা ষ্টৰী হ'ল আৰু হেক মই এটা কথা সুধিব মন গৈছে আপুনি শিলং কৰৰ কথা ক'লে আমাৰ উদ্ধৱ ভৰালী সকলৰ শ্ৰদ্ধাৰ এজন ব্যক্তি তেখেতৰ কথা ক'লে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ অসমৰ সৰ্বকালৰ সৰ্বশ্ৰেষ্ঠ পুৰুষ কিন্তু ৰাষ্ট্ৰীয় পৰ্যায়ৰ সংবাদ ক্ষেত্ৰতে হওক বা ৰাষ্ট্ৰীয় পৰ্যায়ৰ মুধাপথা সাহিত্য ক্ষেত্ৰখনৰ ব্যক্তিসকলৰ মাজতে হওক গুৰুজনাৰ সৃষ্টিৰাজিৰ বিষয়ে ইমান এটা আলোচনা দেখা নাযায় মই মেডাম আপোনাৰ ওচৰলৈ আহিছো তো মই কৈছো এটো আই থিংক 98 99 ত মই আহাৰ পিছতে ডক্টৰ শিৱনাথ বৰ্মন এটা কিতাপ লিখিছিলে অন শংকৰদেৱ ইংলিছতে আছিলে এটো মই ৰিভিউ কৰিছিলো ফৰ পিটিআই ইমান ভালকে কিন্তু ওলাইছিলে মই এটো ক'ব নোৱাৰো কি একেবাৰে নহয় এন্ড আমাৰ একচুয়ালি ডিফাৰেন্ট ক্যাটাগৰিজ অফ সাবস্ক্ৰাইবাৰ্স থাকে কেতিয়াবা কোড হয়তো কাশ্মীৰত ওলালে কি চেন্নাইত আমি খবৰ নাপাওঁ এটো এটা কথা আছে কিন্তু ওলাই হয় মই আপোনাৰ ওচৰলৈ আহিছো তিনিখন ক্ষেত্ৰত আপুনি কাম কৰিছে কলকাতাতো আপুনি কাম কৰিলে দিল্লীতো কাম কৰিলে আৰু অসমতো বিগত 20 বছৰ ধৰি আপুনি কাম কৰি আছে তিনিখন ক্ষেত্ৰৰ কৰ্মৰ যেটো অভিজ্ঞতা আপোনাৰ সেই অভিজ্ঞতা কেনেকুৱা মোৰ মানে অসমত আইয়ে মই মানে প্ৰ্যাকটিক্যালি ইউ ক্যান সে কি অসমটোৱে মোৰ ওয়ার্ক প্লেস হৈছে তাতে মই 6 ইয়ার্স আছিলো তেতিয়া মই জাস্ট জয়েন কৰিছো জাৰ্নালিজম আই এম লাৰ্নিং দ্য ropes of journalism the tricks of journalism কিন্তু actual work যদি আপনি কয় মোৰ মানে এটো অসমতে আহিয়ে মই কৰিছো মই ইনসার্জেন্সি পলিটিক্স ইলেকশন জি কভাৰ কৰিব লাগে and positive stories মই কিন্তু লাষ্ট 20 বছৰ ধৰি মানে স্পেশাল পজিটিভ ষ্টৰীজ দি গৈছে কোনো লগ या নলগ পিটিআই কিন্তু ৰিলিজ কৰি আছে লৈ আছে মোক মানে পিটিআই has been kind to me also usually আমি anonymous journalism কৰো আমাৰ নাম না যায় কিন্তু মোৰ স্পেশাল ষ্টৰীজত মই বাইলাইন দি মোৰ ষ্টৰীজ যায় এটো এই কাৰণে মই এটো নকও কি আমাৰ অসম ৰিপ্ৰেজেন্ট নহয় মানে যায় আমাৰ পিটিআই ইউএনআই পৰা ষ্টৰীজ বহুত যায় আৰু পিটিআই ইজ দা perhaps the only national media যে প্ৰত্যেকটো 7-8 নৰ্থ ইষ্টাৰ্ণ ষ্টেটছত আমাৰ ব্যুৰো আছে আমাৰ ইউএনআই we are the agencies have every headquarter every state capital has a bureau so একদম যে আমি নেগলেক্ট কৰিছো নৰ্থ ইষ্টক এটো নহয় কিন্তু এতিয়া আমি জুনে আসু এটো আমাৰো ৰেসপন্সিবিলিটি হয় কি আমি আমাৰ ষ্টেটটোকে ভালকে ৰিপ্ৰেজেন্ট কৰো জি ষ্টৰী যাব লাগে দিও এটো হয় যেনে সুস্মিতা কলে ফ্লাড মই তো যেতিয়া প্ৰথম আহিছিলো ফ্লাড হয় মই একদম দি যাও আগষ্ট সেপ্টেম্বৰ লগে মই দি যাও ইনফ্যাক্ট মোক কোনবা লোকাল জাৰ্নালিষ্টে কৈছে পিটিআই খালি ফ্লাড দেখা পায় যেতিয়া লগে আমি গভৰ্ণমেন্টৰ পৰা ৰিপৰ্ট পাও আমি দি যাও ক'ত হৈছে মেবি সাম প্লেसेस আইসোলেটেড প্লেसेस কিন্তু দি যাও এটো ইটস নট দ্যাট ইটস নট কভার্ড কিন্তু কিমান প্ৰমিনেন্স পাইছে এটো ক্ষেত্ৰত কিন্তু আমাৰ সোর্স বিলাগো ইজ ইকুয়ালি রেসপন্সিবল আই থিংক দ্য পিপল শুড অলসো কাম টু আস কি মোৰ এটো ইয়ে হৈছে এই ষ্টৰীটো কৰা যাব কিনা even our elected representatives have to be more vocal you know so that our state our region gets prominence at the national level তেওঁলোকৰ নিজৰ সমষ্টিত যদি কিবা ভাল গঠনমূলক যিবোৰ হৈছে মানে কিবা এটা ফ্ল্যাগশিপ প্ৰগ্ৰামৰ কথাটো কোৱা নাই হেতু হলে এখন গভৰ্ণমেন্ট প্ৰেছ ৰিলিজ হৈ যায় মানুহৰ তেতিয়া মানে ইন্টাৰেষ্টটো নাথাকে আৰু সব নিউজপেপাৰ হাউস বা এটা ইলেক্ট্ৰনিক মিডিয়া হল ফাইনালি এটা বিজনেস অৰ্গানাইজেশন এট সাম লেভেল মানে সোশ্যাল ৰেসপন্সিবিলিটি আছে কিন্তু ইটস এ বিজনেস অৰ্গানাইজেশন সোশ্যাল ৰেসপন্সিবিলিটি লগতে বিজনেস আছে তেওঁলোকে ধৰক সকলোকে মানে ইমানখিনি মানুহক এমপ্লয়মেন্ট জেনাৰেশন হয় গুটেখিনি চাব লাগিব তো মানে এনেকুৱা নহয় যে ফ্ল্যাগশিপ প্ৰগ্ৰাম এটা আন্ডাৰত হল যে এনেকুৱা 10খন আমি মানে ব্ল্যাঙ্কেট দি দিলো আমি মানে টেক্সট বুক দি দিলো হেতু অকল নিউজত নপঢ়িব কাৰণ আমাৰ ৰিডাৰৰ কথা ভাবিব এটো হল খালি হ্যান্ডআউটছত আমাৰ ৰিলিজ মানে আমিও যেনেকুৱা ধৰক
তামিলনাডুৰ তেনেকুৱা এটা ষ্টৰী আমিও ইণ্টাৰেষ্টেড নহ'ম মহাৰাষ্ট্ৰৰ তেনেকুৱা এটা ষ্টৰী ইণ্টাৰেষ্টেড নহ'ম কিন্তু যদি তাৰে একজন মানুহে হয়তো কিবা খেতিয়ক এজনে কিবা এটা কাম কৰিছে যিটো আমি ইয়াতে কৰিব পাৰিম বা তাৰে হয়তো কোনোবা এটা মানে মাৰ্জিনেলাইজ ছেকশ্যনৰ মানুহে আহি কোনোবা হয়তো অৰ্ফেনেজ এটাৰ পৰা কোনোবাজনে ওলাই আহি খুব ভালকৈ কিবা এটা কাম কৰিছে আমিও ইণ্টাৰেষ্টেড হ'ম ঠিক তেনেকুৱা ধৰণৰ ষ্টৰীটো আমি কি ফিট কৰোঁ আমাৰ ৰিডাৰ্ছ বা ভিউৱাৰ্ছক সেইটো খুব মেটাৰ কৰিব আৰু মই আকৌ এবাৰ ক'ম যে এডিটৰিয়েল বৰ্ডত নৰ্থ ইষ্টৰ পৰা ৰিপ্ৰেজেণ্টেশ্যনটো এণ্ড উইথ এ ভইচ সেইটো খুব প্ৰয়োজনীয় সংসদত এজন নেতাৰ যিটো ভইচ ঠিক একে কথা এডিটৰিয়েল বৰ্ডত এজন ছিনিয়ৰ পাৰ্চনৰ ভইচটো বহুত ডাঙৰ কথা যাতে তেওঁ ষ্টেণ্ড দিব পাৰে মই অনিতম আপোনাৰ ওচৰলৈ আহিছোঁ দিল্লীত যেতিয়া ইমান বছৰৰ পৰা আছে অল অভাৰ ৱৰ্ল্ডৰ টপ লিডাৰবিলাকক আপোনালোকে লগ পায় দেখা পায় তেওঁলোকৰ লগত কথা পাতিবলৈ সুযোগ পায় সেই যে টপ লিডাৰবিলাকৰ লগত কথা পাতে ভাৰতীয় অৰ্থনীতিৰ কথা পাতে সমান্তৰালকৈ চাগে ভাৰতীয় সমাজ ব্যৱস্থাৰ কথাও পাতে টপ লিডাৰবিলাকক লগ পোৱাৰ অভিজ্ঞতাবিলাক কেনেকুৱা Let me start with Delhi and central government. So Montek Singh Ahluwalia, Planning Commissioner, Vice Chairman asile bahut almost 2 term because UPA was there from 2004 to 2014. So and Montek Singh is one of the greatest economists that India has after Manmohan Singh and of course P.J. Dambaram also. So tekhetok moi bahut closely moi gute 10 bosor UPA termot planning commission cover korisu finance ministry cover korisu so apuni jitu kotha koise ei hokol manuhok cover korar logote IMF international monetary fund world bank তাৰে ৰিপ্ৰেজেন্টেটিভছ বিলাকো ইণ্ডিয়ালৈ যেতিয়া আহে আৰু এখেতসকলৰ লগত মিটিং হয় সো তাৰ পৰা হসাকে বহুত ভাল কথা আৰু অৰ্থনীতিৰ বিষয়ে বা দেশখনৰ ডেভেলপমেন্টৰ বিষয়ে যি দৰকাৰ তাৰ বিষয়ে বহুত কথা শিকিছো তেওঁলোকৰ পৰা বহুত কথা এতিয়া খুব সুন্দৰভাৱে বুজি পাওঁ যে যেটো আপুনি সুধিছিলে যে ট্যাক্সৰ কথাটো আৰু তাৰ মানে ট্যাক্স বঢ়োৱাটো of course consumers are hurt korise hetu sarkareo buji pai despite knowing all those things GST rate to 18% kiyo kisuman thait 28% kiyo ba etia jitu debate ase je petrol diesel jodi GST underot ana hoy dam kom hobone aru heitu hole revenues government or revenue kiman impact poribo ei gute kotha bilak buji poa ba growth country growth hoar karne ki factors plays a crucial role India's growth hot global factors or influence kiman ei bilak kotha Montek Singhor pura hosaki bhalke bujar he opportunity to tar pisot ATR vice president Venkaiah Naidu urban development minister asile to moi urban development ministry cover korisilu etiao koro real estate sector tar kotha bilak je ekhon city শহৰ এখনক ধুনিয়া কৰাৰ কাৰণে তাৰে মানুহখিনিক the people of the city কি সুবিধা দিব লাগে ৰাস্তাৰ ডিজাইন কেনেকুৱা হ'ব লাগে পানীৰ ফেচিলিটি স্বচ্ছ ভাৰত চৰকাৰৰ যেটো অভিযান আছে এইবিলাক কথা কিছুমান সৰু কথা যিবিলাক আমি ইউজুয়ালি না ভাবু এখেতসকলক লগ পাই এখেতসকলক ইন্টাৰভিউ কৰি বা আমি আপুনিও জানে এখেতসকলেও জানে এজ ৰিপৰ্টাৰ্ছ যে আমি এনেকুৱা মানুহবিলাকক সদায়ে লগ পাওঁ beat hole we meet all these ministers all these experts on a daily basis tetia bahut teulukor personal kothao keneke teuluke ki kitab pora Jairam Ramesh for instance jeta environment minister asile so tekete ki korisile ami environment moi cover korisilo ar mulogot bahut aru reporters asile teo amak kitab suggest korisile je jodi tumalke hosake environment cover koribo bisara tenhole enekwa kitab bilak poriba so that ways as reporters we all have gained so much from our sources mane montri hokol economic experts hokol teuluke amar source so I'm sure ekhet hokole agree koribo that they have taught us a lot আৰু মানে আমাৰ ভক কিছুমান সময়ত আমি দেখো যে মানে মিডিয়াত স্পেস পাবৰ কাৰণে হয় নে কিহৰ কাৰণে হয় দেখো আমাৰ মানে মন্ত্ৰী হক বা এমএলএ এমপি এনেকুৱা তেওঁলোকে কিছুমান মানে আচৰিত ধৰণৰ কমেন্ট কৰে হেবৰত ফোকাস পায় কিন্তু একচুয়ালি যেটা আমি মানে ৰিয়েল লাইফত আমি তেওঁলোকৰ কথা পাতো সেই মানুহজনে আকৌ ইমান পণ্ডিতৰ মানে আপোনাক পৰিচয় দিব আপোনাৰ আচৰিত লাগি যাব যে হে একেজন মানুহে কি কাৰণত এটা ষ্টেটমেন্ট দিছে হেতুত মানে হেতু কি কাৰণবোৰ আমি এটা নাজানো যেহেতু ফোৰাম নহয় এনালাইসিস কৰিব কিন্তু এটো এটা জাৰ্নালিষ্ট
জাৰ্নেলিষ্টৰ পাৰ্চনেল অভিজ্ঞতা কৈছো দৰ্শকসকল তিনিগৰাকী সাংবাদিক ৰাষ্ট্ৰীয় পৰ্যায়ত কাম কৰি থকা তিনিগৰাকী সাংবাদিক এইবাৰ আমি তেওঁলোকৰ পৰা জানিব বিচাৰিম অসমত মহিলা সাংবাদিকতাৰ অৱস্থান কেনেকুৱা খন্তেক বিৰতি লৈ লৈছো পুনৰবাৰ স্বাগতম জনাইছো অনন্য মোজেলে মই এবাৰ আপোনালোক দুগৰাকীলে এতিয়া অসমত মহিলা সাংবাদিকতাৰ অৱস্থানটো কেনেকুৱা প্ৰথমে সুস্মিতা তাৰপিছত আপোনাৰ পৰা মহিলা সাংবাদিকতা বুলি ক'বলৈ হলে মানে আসলে সাংবাদিকতাৰ ক্ষেত্ৰখনক আপুনি মহিলা পুৰুষ দুজনৰ মানে ভগোৱাটো অকমান টান হয় যে আমি সংখ্যাৰ হিচাপত কথাটো ক'ব পাৰো সংখ্যা হিচাপত ক'ব গ'লে মহিলা সাংবাদিকতাৰ অলপমান কম হয় অলপ নহয় যথেষ্টখিনি কম হ'ব লাগিব মানে মহিলা 50% অফ দ্য পপুলেশন হয় কিন্তু সাংবাদিকতাৰ ক্ষেত্ৰত অৱশ্যে তেওঁলোক 50% নহয় আৰু ইনফেক্ট ঐনিতমে মুকেটত কাৰেক্ট কৰিব পাৰিব আমাৰ সাকে টোটাল কান্ট্ৰি ওয়াৰ্ক ফোৰ্সৰো মানে 50% ওমেন নহয় সম্ভৱতঃ হে একেটা পিকচাৰ অসমৰ সাংবাদিকতাৰ ক্ষেত্ৰতো যে সংখ্যা হিচাপত কম আছে কিন্তু এতিয়া দেখিছো যে নতুন সাম ছোৱালী সকলৰ মাজত সাংবাদিকতা মানে পেশা হিচাপত গ্ৰহণযোগ্যতাটো বহুতখিনি বাঢ়ি আহিছে এটো মই মানে ইমান কম তো আছে নো ডাউট হা আমাৰ সাংবাদিক women সাংবাদিক কিন্তু এটা পজিটিভ যেতিয়া আমি জয়েন কৰিছিলো আমি পায়োনিয়াৰ্স নাছিলো আমাৰ আগতেও আছিল women আছিল বাট ভেৰি ফিউ handful and we knew them আৰু আমি বহুত ৰেসপেক্ট কৰিছিলো তেখেতক যেতিয়া আমি আহিলো আমি আমাৰ টাইমত ফাৰ্স্ট আমি তিনিজনী ছোৱালী মানে নিউজ ৰুমত কলিকতাত জয়েন কৰিছিলো তাৰ আগতে এজন কৰে দুজন কৰে এনেকুৱা ফাৰ্স্ট টাইম তিনিজনী কৰিছিলো কিন্তু আনফৰচুনেটলি both of them are not in journalism anymore মই থাকি গলো journalism কৰি আছো এটো কিন্তু এটা কথা কি after 2000 with the advent of electronic media এটা বহুত মানে ছোৱালী আহিলে ফিল্ডত বহুত কাম কৰিলে কিন্তু লাহে লাহে কিন্তু আমি চাও they burn out very fast that is a big factor you know মই আপোনাৰ ওচৰলৈ জনিতম ইমান বছৰ ন্যাশনাল মিডিয়াত কাম কৰিলে আৰু বহুত দূৰ আপোনাৰ আগবাঢ়ি যাবলৈ আছে আপুনি অসমৰ যেতিয়া সংবাদ এটা পায় অসমৰ দিল্লীত থাকি অসমৰ কথা যেতিয়া পায় কোনবিলাক সংবাদে আপোনাক বেছি উদ্বিগ্ন কৰি তোলে মই সদায় শুনিব বিচাৰো বা মই জানি ভাল পাওঁ যে অসমৰ ডেভেলপমেন্ট কিমান হৈছে আমি যদি কাজিৰঙাখনৰ বিষয়ে কওঁ মই obviously যেতিয়া as part of NDTV আমাৰ ইয়াতে ব্যুৰো আছে আমাৰ ইয়াতে ৰিপৰ্টাৰ্স ক্যামেৰা পাৰ্সন সব আছে এন্ড মই এখিনি মানে I can be proud about this fact কি NDTV অসমক আৰু নৰ্থ ইষ্টক যথেষ্ট prominence দিয়ে and we carry almost every news that comes out of this part of the country আৰু যেতিয়া মই দেখো যেতিয়া মোৰ কলিগ ৰত্নদীপ ইয়াতে পোষ্টেড তেওঁ যেতিয়া গড় পোচিঙৰ ষ্টৰিজ পঠিয়াই মই বৰ ভাল নাপাওঁ বা কুমাত হাতী বা কাজিৰঙা ৰাস্তা ক্ৰছ কৰোতে এনিমেলছৰ ডেথ হয় that really hurts me a lot আৰু তেতিয়া মোৰ লাগে যে মই ইয়াতে বহি দিল্লীত বহি কি কৰি আছো I should be there আৰু তাতে মই মোৰ যিমানখিনি সামৰ্থ্য সেইখিনি কন্ট্ৰিবিউট কৰি এবিলাক নোহোৱা কৰিব লাগে so I want to hear all that is positive enough of course thankfully এটা militancy insurgency বহুত কম হৈছে সেইবিলাক নিউজ আহা কম হৈছে floods এওঁলোকে কৈছে যথেষ্টখিনি I don't want to revisit those things so হেতু এটা এন্ড হ'ব লাগে মাজুলীখন ভাল হওক ভালদৰে আকৌ আগৰ দৰে মাজুলী ডাঙৰ আইল্যান্ড হৈ থাকক ওয়াৰ্ল্ড হেৰিটেজ হয় এইবিলাক সাইটস আৰু যাতে আগলৈ কিও you know I want to know lot more positive stories about Assam our culture our heritage heibilak joni ami national media if we can highlight nothing like খুব ভাল লাগিল কথা পাতি আপোনালোক তিনিগৰাকী আসলতে আপোনালোকে আমাৰ সমাজখনত প্ৰতিনিধিত্ব কৰিছে আৰু আপোনালোকে আপোনালোকৰ কৰ্মক্ষেত্ৰখনত আগবাঢ়ি যাওক আৰু আপোনালোকে আমাৰ সমাজখনৰ ভাল ভাল বাতৰিবিলাক ৰাইজৰ মাজলৈ আগবঢ়াই লৈ যাওক দৰ্শকসকল আমাৰ অনুষ্ঠান সামৰণি মাৰিবৰ সময় হ'ল প্ৰত্যেকগৰাকী নাৰীয়ে কিন্তু কাম কৰি আহিছে হিয়া সৰু কামেই হওক বা ডাঙৰ কামেই হওক আৰু প্ৰত্যেকগৰাকী নাৰীৰ এটা এটা সৰু সৰু সুন্দৰ কামৰ যোগেদিহে আসলতে এখন ধুনীয়া পৃথিৱী ধুনীয়া অসমৰ আৰু আমাৰ দেশ মাতৃৰ সুন্দৰ ভৱিষ্যতৰ কথা আমি কল্পনা কৰিব পাৰোঁ আৰু যিসকল নাৰীয়ে সুন্দৰ সুন্দৰ কামেৰে সৰু কামেই হওক লাগিলে সুন্দৰ সুন্দৰ কামেৰে দেশ মাতৃক পূজা কৰি আহিছে প্ৰত্যেকগৰাকী নাৰীকে আমি কওঁ নাৰী তুমি অনন্য